ভূমিত উপস্থিত হওয়ার পিছতে এনেদরে আবেগিক হয়ে পড়ে লাভলীনা আর যেহেতু অলিম্পিকক পদত জয় করার পিছতে প্রথমবারে অসমলে আহিছে লাভলীনা কিন্তু জন্মগাঁও বারমুখিয়া গাঁওর ঘরখনলে আজি লাভলীনা যাওয়া নহব প্রায় এটা বছরে নেদেখাকৈ থকা লাভলীনার মাতৃ ভগ্নীয়ে বাট চাই আছে লাভলীনা অহালৈ কিন্তু আজি ঘরলৈ যাব নোৱাৰে লাভলীনা তথাপিও লাভলীনাক আদৰিবলৈ অধীর আগ্রহে রয়ে আছে মাতৃ মামণি বরগোহাঁই আর জ্যেষ্ঠ ভগ্নী লিসা বরগোহাঁয় লগতে পরিয়ালবর্গ আর বারমুখিয়ার গাঁওবাসী লাভলীনার মাতৃ কৈছে ঘৰলৈ আহিলে পাতত দিয়া কচুর পিটিকা খাব মাতৃও লাভলীনায় ভালপোৱা খাদ্য প্রস্তুত কৰিবলৈ যা যোগাড় কৰিছে লাভলীনার ভিনীহিয়াকে আনি থৈছে হাঁহ শিলিগুড়ির পৰা ভগ্নীক চাবলৈ আহিছে জ্যেষ্ঠ ভগ্নী লিসা লাভলীনা এৰি থৈ যোৱা বোকাময় পথছোৱা এতিয়া সলনি হৈছে নতুনকৈ নির্মাণ কৰা হৈছে লাভলীনার ঘৰলৈ যোৱা এই পথটো লাভলীনাক স্বাগতম জনাবলৈ বিভিন্ন সংগঠনে লাভলীনার ঘৰলৈ অহা রাস্তাত লগাইছে ডাঙৰ ডাঙৰ বেনার পোষ্টাৰ যেন সমগ্র ধনশিৰি মহকুমাতে এতিয়া উখল মাখল পৰিৱেশ 125 বছৰীয়া ইতিহাস ভংগ কৰি প্ৰথমবাৰলৈ অসমৰ পৰা গৈ ভাৰতৰ হৈ অলিম্পিকৰ পদক অৰ্জন কৰি 17 আগষ্টত স্বগৃহলৈ আহিব মৰমৰ জীয়ৰী লাভলীনা বৰগোহাঁই হয় মই বৰ্তমান লাভলীনা বৰগোহাঁই ঘৰত আছোঁ আৰু লাভলীনাক আদৰিবলৈ বাৰমুখীয়া ঘৰখন এক উখল মুখল পৰিৱেশ আৰু মই বৰ্তমান লাভলীনা ঘৰত আছোঁ যিহেতু লাভলীনা অলিম্পিকত ব্ৰঞ্জৰ পদক পাই আজি প্ৰথমবাৰ আজি ঘৰলৈ অহাৰ কথা আছিল কিন্তু বিশেষ কাৰণবশত আজি তেওঁ ঘৰলৈ অহা নহ'ল তথাপিও লাভলীনাক আদৰিবলৈ মাক তেওঁ জ্যেষ্ঠ ভগ্নী সকলো উৎসুকতাৰে ৰৈ আছে আৰু বাৰমুখীয়া ঘৰখন বিশেষ ভাৱে এক উখল মুখল পৰিৱেশ মই প্ৰথমতে মাকৰ ওচৰত যাব বিচাৰিছোঁ কওকচোন আজি অহা কথা আছিলে কিন্তু অহা নহ'ল তথাপিও লাভলীনাক আদৰিবলৈ কিমান আগ্ৰহেৰে ৰৈ আছে লাভলীনা আজি ঘৰলৈ অহা কথা আছিলে কিন্তু আজি আহিব নোৱাৰিলে বোলে 17 তাৰিখে ঘৰলৈ আহিব আজি আমি বহুত ফূৰ্তি কৰি আছিলোঁ আহিব বুলি বহুত আৱেগিক হৈ আছিলোঁ কিন্তু এতিয়া মানে নাহে বুলি গম পাই অকণমান বেয়া লাগিছে আৰু হ'লেও মানে 17 তাৰিখে ঘৰলৈ আহিব একেবাৰে আজৰি হৈ আহিব সেইটো কাৰণে বহুত ভাল লাগিছে যিহেতু তাই প্ৰায় এবছৰ মূৰত ঘৰলৈ আহিব তাইক কেনেকৈ মানে কি কৰিব যিহেতু এবছৰ তাইক দেখা নাই অলিম্পিকত ব্ৰঞ্জৰ পদক পাই ঘূৰি আহিছে আজি কি এক অনুভূতি হৈ আছে এই মুহূৰ্তত এবছৰৰ পাছত যেতিয়া লগ পাম কেতিয়া লগ পাম কেতিয়া কথা ক'ম কেতিয়া তাইক মানে হাতেৰে স্পৰ্শ কৰিম এনেকুৱা লাগি আছে আৰু যেতিয়া আহি পাব তেতিয়া কি খুৱাম কি খাব এনেকৈ ফোনত মানে যোগাযোগ হৈছোঁ কি খাই ভাল পায় কি লাগিব খাবলৈ কি খাবলৈ মন গৈ আছে এইবিলাক কথা সুধিছোঁ আৰু তাই মানে কৈছে আৰু কি কি খাব এইবিলাক যোগাৰ কৰিছোঁ আৰু খুব আৱেগিক হৈ অপেক্ষা কৰি আছোঁ যিহেতু আপুনি খুব সুন্দৰ খানা বনায় ব্যঞ্জন বনায় যিহেতু আমিও আপোনাৰ হাতৰ ব্যঞ্জনৰ সোৱাদ লৈছোঁ লাভলীনাই কি খাই ভাল পায় আপুনি ৰন্ধা লাভলীনাই এনেই মাংসটো খাই বহুতেই ভাল পায় হ'লেও মানে তাই ডিম খাই ভাল পায় মাছ খাই ভাল পায় মাছ টেঙা দিয়া আৰু মানে তাই মোৰ হাতে বনোৱা কচু পাতত দিয়া পিটিকা মানে সেই বস্তুটো খাই খুব ভাল পায় এতিয়া মানে ফোনত মানে তাই মোক কৈছে যে তুমি কচু পাতত দি মোলৈ বনাই থবা আমি সেইটো বনাম বুলি আৰু ভাবি আছোঁ কচু পাতত দিয়াৰ লগতে আপুনি সুস্বাদু হাঁহৰ মাংস বনায় খায়নে তাই খায় হাঁহৰ মাংস খাই বহুত ভাল পায় কোমোৰা দি পেলাই হাঁহৰ মাংস বনাব লাগে আৰু সেইটো কাৰণে ভিনীয়েকে মানে হাঁহ আনি যোগাৰ কৰি থৈছে আৰু আৰু মোৰ লগত আছিল লাভলীনা জ্যেষ্ঠ ভগ্নী মই তেওঁৰ ওচৰৰ পৰা কিছু কথা জানিব বিচাৰিছোঁ তেওঁ ইতিমধ্যে শিলিগুৰিৰ পৰা আহি পাইছেহি বাৰমুখীয়া যিহেতু আপুনি শিলিগুৰিৰ পৰা আহিছে বিশেষ কৰ্মসূত্ৰে শিলিগুৰিত থাকে যিহেতু ভণ্টি আহিব আজি এবছৰ মূৰত লগ পাব কেনেকুৱা লাগিছে বহুত এক্সাইটেড হৈ আছে লগ কৰিব সোনকালে ঘৰ আজি আহিব বুলিয়ে ভাবি আছিলোঁ আজি এতিয়া নাহিলে বেয়া লাগিছে অলপ দুখো লাগিছে হ'লেও আজৰি হৈ আহিব উপায় নাই আৰু এতিয়া 17 তাৰিখে লগ পাব লাগিব যিহেতু তাই আপোনালোকক দুজনীকৈ সৰু হয় কিছুমান কথা জানিব বিচাৰিছোঁ এই সৰু থাকোঁতে তাইক চঞ্চল আছিল নে বা যিহেতু সৰু ছোৱালীবোৰ সদায় অকণমান চঞ্চল থাকে বুলি কয় বা আপোনালোকৰ লগত কেনেকুৱা আছিলে সৰু দিনত তাই বহুত শান্ত আছিল কাজিয়াও হয় নোহোৱা নহয় আমাৰ তিনিজনী সৰু সুৰাকৈ এনেই হয় লাগো কিন্তু মৰম চেনেহ আমাৰ বহুতেই আছিলে তাইক আমি বহুত মৰম কৰিছিলোঁ তাইও আমাক বহুত মৰম কৰে তেনেদৰে বাকী যিহেতু আৰু কেইদিনমান আছে 17 তাৰিখে আহি পাবহি তাইক আদৰিবলৈ কেনেকৈ ৰৈ আছে জ্যেষ্ঠ ভগ্নী হিচাপে এনেইতো গাঁওবাসীয়ে আদৰিবই তাৰপৰি ঘৰত এনেই সৰু সুৰাকৈ আমি চেলিব্ৰেট কৰিম আৰু আহিব যেতিয়া আপুনি কিবা ৰন্ধা তাই খাই ভাল পায় নেকি তেনেকৈতো আমি চবেই তাইও ৰান্ধি ভাল পায় লগে ভাগেই ৰান্ধোঁ তেনেকৈতো একো মানে নাই খাচ যে মই ৰান্ধাই খায় তেনেকৈ নহয় কিন্তু তাইও ৰান্ধে আৰু তাই ৰন্ধাও খাওঁ আমি কাৰণ তাইও কিটচেনত থাকি বহুত ভাল পায় তাই চব্জি তব্জি বনাব জানে ভালকৈ লাভলীনাই বনোৱা কি বস্তুটো আপুনি খাই খুব ভাল পায় বা তাই আকৌ আহিলে বনোৱাটো আপুনি বিচাৰে তাই পিজ্জা বনাই খুৱায় মাজে মাজে আৰু ম'ম' বনাই খুৱায়
হয় লাভলীনা যথেষ্ট খোৱাত আগ্ৰহী, যিদৰে তেওঁ বনায়ো ভাল পায় আৰু আজি আমাৰ লগত তেওঁ জ্যেষ্ঠ ভগ্নী আছিল, 17 তাৰিখে আহি পাবহি, আজি অহা কথা আছিল কিন্তু আজি অহা নহ'ল, তথাপিও তেওঁক আদৰিবলৈ তেওঁ জ্যেষ্ঠ ভগ্নী মাতৃ গাঁওবাসী অধিক আগ্ৰহেৰে বাট চাই আছে আৰু সকলোৱে বাট চাই আছে 17 তাৰিখে স্বগৃহলৈ উভতি আহিব আৰু সকলোৱে তেওঁক লৈ আদৰিব আৰু লগতে ফূৰ্তি ফাৰ্তা কৰিব।